ঠিক নাই সেইবাবে মই নাযাওঁ তাই বাপেকে অৰ্ডাৰ দিছিলোঁ হেল্ল' গাইজ কি খবৰ সকলোৰে আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভালে আজি আকৌ এটা নতুন খবৰলৈ সকলোকে স্বাগতম জনাইছোঁ ব্লগটো শেষলৈকে চাব বুলি আশা কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰি দিব তেনেহ'লে ব'লক আজি ব্লগটো ষ্টাৰ্ট কৰোঁ এইফালে বেটি স্কুল যাবলৈ ওলাইছে মোৰ আজি গাটো একেবাৰে ভাল নাই সেইবাবে বাপেকে ইউনিফৰ্মটো পিন্ধাই দিছে আজিৰ পৰা তাইৰ পৰীক্ষা আৰম্ভ হ'ব এয়া আমাৰ বেটি স্কুল যাবলৈ ওলাইছে মোৰ গাটো বৰ এটা ঠিক নাই সেইবাবে মই নাযাওঁ তাই বাপেকে তাইক থ'বলৈ যায় পৰীক্ষা চলি আছে যিহেতু এইকেইদিন যাবতো লাগিবই এটা বাই বাই ভালদৰে পৰীক্ষা দিবা দেই ৰাস্তাত ৰখি থাকিব নালাগে অলপ এইফালে পাপা ওলাই ল'ব দিয়া বাই বাই যোৱা দে বেটা এয়া গ'ল তাই দাঙি ল'ব বুলি মোক লৈ চাই আছে মই নলওঁ দে অৰ্ডাৰ দিছিলোঁ বস্তুৰ পৰা আহিব চাওঁ চাইজটো আমাৰ বেটিৰ কাপোৰ চাইজটোৱে গড়বড় হৈ যায় কি কৰিছা গৰম লাগিছে বাই বাই মই যাওঁ বাই বাই বেটিলে আনি থোৱা কাপোৰটো বেটি স্কুলৰ পৰা আহিলে দি দিছোঁ ৰ'বা আকৌ চোৱা নাতে আনিলোঁ চোৱা তোমাৰ কাপোৰ তুমি গা ধুই কিনি এতিয়া পিন্ধি চাবাচোন দেই গাটো ধুৱাই দিওঁ তোমাক এয়া বেটি স্কুলৰ পৰা আহিলে আহি তাই সেইকেইটা দিলোঁ এইটো এটা দুটা এইটো পেণ্ট এইটো স্পৰ্টিং ভাল লাগিছে তুমি গাটো ধুই ল'বা দেই এইফালে বেটিয়ে কাপোৰটো গা চা ধুই কিনি ল'লে কৈছিলে চব পিছফালে ঘূৰা অলপ শুলোঁ ইমান টোপনি ধৰিছিল আজিকালি গাটো একদম ভাল লগা নাই সেইবাবে শুই উঠিলোঁ ইমান ভোক লাগিছে ৰাতিপুৱা ভাত খালোঁ দুপৰীয়া ভাত খালোঁ তেও আকৌ ভোক লাগিছে সেইবাবে এইফালে মেগী অলপে বনাই লৈছিলোঁ আৰু এইফালে বৌৱে চিৰা ভাজিছিলে আৰু ব্ৰেড মানে ভোক লগা হৈছে একদম অশান্তি কৰি থাকে কি ক'ম খাই ল'ম বেটি আজি পেট বিষ টিউশ্যন নগ'ল ভাতো ভালদৰে নাই খোৱা সেইবাবে মেগী বনাই অনা দেখিলে যে তাইও খাম ক'লে সেইবাবে তাইকো খাই দিয়ক মেগীখিনি তাই পেট বিষ কৰিছে কি কাৰণে তাই পেট বিষ মাথা বিষ কৰে জানো ডক্টৰক দেখালেহে গম পাম সেইবাবে আমি ডক্টৰক ওলাইছোঁ ক'ত পেট বিষাই তোমাৰ ডক্টৰক ওচৰত যাম দৰৱ খাব এনেকুৱা সময়খিনিহে ওলাই যাবলৈ মন যায় ক'ৰবাত দিনত নহ'লে ওলাই যাবই নোৱাৰি এয়া চাওক ইমান ধুনীয়া ৰ'দ নাই এতিয়া একদম স্কুটিত যাম ঠাণ্ডা ঠাণ্ডা বতাহ খাই খাই এইফালে ইমান ধুনীয়া বতৰ এইটো বতৰতে ওলাই যাব মন যায় দেই দিনত ইমানেই They tell me that I'm never gonna make it. They want me to do something that could make sense. They hate when I keep dreaming I'll be famous, but I don't give a fuck, I'ma keep chasing. I got all this potential that's deep inside of me, but they hate when you're successful cause they try to be. They sit there being judgmental because you're trying things, and they just want you to settle and do the right thing.
So get a good job, don't slack off. Wake up every morning, make it. Wake up every morning, make it. ব'লা মই কৈছো ন ব'লা একো নহয় ন কত বিষাই কৈ দিয়া ঘৰ আহি পালোহি বেটিয়ে ৰামধেনু স্কুলত ওলাই আঁকি লৈ যাব দিছে সেইবাবে তাইক ৰামধেনুটো আঁকি দিলোঁ মই বাকী কালাৰখিনি তাইক কৈ গৈছোঁ হা নামবোৰ কালাৰবোৰ নামবোৰ লিখিবা অঁ তুমি কালাৰটো কৈ লোৱা দেই কালাৰ যেনেকৈ কৰে কালাৰ ৰঙা তলত অৰেঞ্জ অৰেঞ্জ তলত য়েল্লো এইকেইটা দিছোঁ যে এতিয়া তুমি ধুনীয়াকৈ কৰা দেই কৰি লোৱা আৰু য'ত ত'ত বৰ্ডাৰ বাহিৰ নকৰিবা আকৌ খালে আকৌ আজি ৰাতি খাবলৈ বৌয়ে বনালে বাৰু চানা দাইল এয়া চানা দাইল বনাই থৈছে ইমানেই গৰম পৰিছে কিমান ভাত খাব আৰু এইফালে মই আহিয়ে আটা সানি দিলোঁ এইফালে চৰাইকেইটাও গৰমত তত পোৱা নাই বেচৰাইকেইটা অ'ত ত'ত জঁপিয়াই ফুৰিছে সিহঁতৰ দানা আৰু পানীটো চেঞ্জ কৰি দিলোঁ কিন্তু গঁৰালটোহে চফা নকৰিলোঁ কাইলৈ ৰাতিপুৱা কৰি দিম গৰমত সিহঁতিও মানে জঁপিয়াই ফুৰিছে শান্তি পোৱা নাই এইফালে আমাৰ ৰুমাল দিছে মানে গোটেই ঘৰ চফা কৰি সদায় মুচিব লাগে কি কৰিম আৰু গোটেই বস্তাখন কামুৰি কামুৰি শেষ কৰিছে গৰম লাগিছে বেটা